যেটো আমি 2020 চনৰ মাৰ্চ মাহত প্লেন কৰিছিলোঁ, বাট ডিউ টু কোভিড আমি সেই সময়ত কৰিব পৰা নগ'ল। এই অহা 29, 30 আৰু 31 ডিচেম্বৰ তাৰিখে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰ আৰু নাট্য মন্দিৰত তিনিদিনীয়া কাৰ্যসূচীৰে 29 ডিচেম্বৰত খুব বিশেষ এটা অনুষ্ঠান ইউথ কানেক্ট। আমি সদায় হেৰিটেজ আসাম ফেষ্টিভেলৰ মুখ্য উদ্দেশ্যটো যেতিয়া আমাক কোনোবাই সোধে, আমি এইটো ক'ব বিচাৰোঁ যে শিৱসাগৰ যিহেতু এটা ঐতিহ্য ক্ষেত্ৰ আৰু সৰ্বভাৰতীয় প্ৰেক্ষাপটত শিৱসাগৰৰ নাম আছে, আৰু কিন্তু পৰ্যটন ক্ষেত্ৰ হিচাপে যিটো ইম্পৰ্টেঞ্চ পাব লাগিছিল শিৱসাগৰ, সেইটো আজিলৈকে পোৱা নাই। উন্নয়নৰ ক্ষেত্ৰতেই হওক বা অন্যান্য দিশসমূহ, শিক্ষাৰ ক্ষেত্ৰত হওক বা যুৱ ডেভেলপমেণ্টৰ ক্ষেত্ৰতেই হওক বা এণ্টাৰপ্ৰেনাৰশ্বিপ, প্ৰতিটো ক্ষেত্ৰতে আমি ভাবোঁ যে শিৱসাগৰখনে নাম কৰক, প্ৰতিটো ক্ষেত্ৰতে শিৱসাগৰৰ জাক জমকতাটো জিলিকি থাকক। হেৰিটেজ অসম ফেষ্টিভেলটোৰ মুখ্য উদ্দেশ্য হৈছে আমি দেখুৱাব বিচাৰিছোঁ যে অসমৰ বা নৰ্থ ইষ্টৰ যিসকল ৰিপ্ৰেজেণ্টেটিভ আহিব প্ৰতিটো ক্ষেত্ৰৰে, তেওঁলোকে আহি শিৱসাগৰখন চাওক, উপভোগ কৰক। আৰু ইউথ কানেক্ট অনুষ্ঠানটোত আমাৰ যিসকল লোক থাকিব, ছাত্ৰ প্ৰতিনিধি থাকিব, তেওঁলোকে যাতে এটা মেছেজ ফৰৱাৰ্ড কৰি লৈ যায়। বিভিন্ন কলা কৃষ্টি সংস্কৃতি সমাহাৰ থাকিব, আমি কেইবাজনো প্ৰতিষ্ঠিত ফেশ্বন ফিল্ডৰ হওক, আৰ্ট এণ্ড ক্ৰাফ্টৰ হওক বা বিভিন্ন পৰ্যায়ৰ, এটা হেল্থ কেম্পৰো আমি ব্যৱস্থা কৰিছোঁ। এই গোটেইখিনি মিলিজুলি এটা তিনিদিনীয়া কাৰ্যসূচীৰে বৰ্ণাঢ্য আয়োজন কৰা হ'ব, আৰু সমূহ অসমবাসী ৰাইজৰ লগত শিৱসাগৰী ৰাইজৰ আমি সহযোগিতা কামনা কৰিছোঁ। আৰু ইয়াৰ সুখী যে বৰ্তমান সময়ত আমাৰ যুৱ প্ৰজন্মৰ প্ৰতি এটা বদনাম দিয়া হয় যে যুৱ প্ৰজন্মই কেৱল মাত্ৰ ৰাজপথত প্ৰতিবাদ কৰি থাকে। তো আমি হেৰিটেজ আসাম ফেষ্টিভেলৰ জৰিয়তে আমি এনেকুৱা এটা দৃষ্টিভংগী ৰাখিছোঁ য'ত যুৱ প্ৰজন্মই তেওঁলোকৰ চিন্তা আৰু কৰ্মৰ কথা ইয়াত পাতিব। আমি এনেকুৱা এখন মঞ্চ আয়োজন কৰিছোঁ অহা 29 তাৰিখে, যিদিনাখন আমাৰ হেৰিটেজ আসাম ফেষ্টিভেল শিৱসাগৰৰ নাট্য মন্দিৰত আৰম্ভ হ'ব, সেইদিনাখনেই সমগ্ৰ অসমৰ তাত ছাত্ৰ প্ৰতিনিধি থাকিব, সমগ্ৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰত জড়িত হৈ থকা যিবিলাক আমাৰ নতুন প্ৰজন্মৰ প্ৰতিনিধি আছে, যিসকল তেওঁলোকে বিভিন্ন পৰ্যায়ত জড়িত হৈছে তেওঁলোক থাকিব, ছাত্ৰ সংগঠন, জাতীয়তাবাদী দল সংগঠনবিলাকৰ প্ৰতিনিধিবিলাকে আহি ইয়াত বক্তব্য ৰাখিব। সেই একেখন মঞ্চতে মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিবিলাকেও আমাৰ তাত বক্তব্য ৰাখিব। আপোনালোকক এটা কথা আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ, আমি এখন সমান, আমি সমতাৰ আদৰ্শত বিশ্বাস ৰাখি এখন মঞ্চ তৈয়াৰ কৰিব বিচাৰিছোঁ য'ত একেলগে মন্ত্ৰীয়েও কথা ক'ব আৰু য'ত একেলগে বিধায়কেও কথা ক'ব বা ছাত্ৰ সংগঠনৰ নেতাই কথা ক'ব, আৰু সেই একেখন মঞ্চতে কিন্তু আমাৰ কৃষকৰ পুত্ৰজনেও কথা ক'ব। গতিকে আমি এই কথাটো ক'ব বিচাৰিছোঁ যে আমি সকলো যুৱ প্ৰজন্মৰ কাৰণে, অসমৰ যুৱ প্ৰজন্মৰ কাৰণে এখন মঞ্চ তৈয়াৰ কৰিব বিচাৰিছোঁ। আৰু এই কথাটো কওঁ যে হেৰিটেজ আসাম ফেষ্টিভেল আমি শিৱসাগৰত কৰিছোঁ কাৰণে আমি শিৱসাগৰৰ কিছুমান কথা বতৰা, চিন্তা চৰ্চা আমাৰ এই কথা বতৰাবিলাকত স্থান পাব। সেইটো হ'ল বৰ্তমান সময়তো শিৱসাগৰৰ উন্নয়নৰ প্ৰতিচ্ছবিটো ফুটি অহা নাই, সেইকাৰণে 2020 চনৰ হেৰিটেজ আসামৰ ফেষ্টিভেলত শিৱসাগৰ উন্নয়নৰ কথা পতা হ'ব। বৰ্তমান সময়তো কিয় শিক্ষা ব্যৱস্থাৰ উন্নয়ন হোৱা নাই, কিয় ইমানবিলাক দিশ থকাৰ পাছতো শিৱসাগৰত এখন বিশ্ববিদ্যালয় নাই, যে বিশ্ববিদ্যালয়খন নাথাকিল বুলিয়ে আমি কি আমি শিক্ষাৰ বাতাৱৰণৰ কথা আমি চিন্তা নকৰিম নেকি, আমি সামাজিক অৰ্থনৈতিক ৰাজনৈতিক কথাবিলাক নাপাতিম নেকি? গতিকে আমি হেৰিটেজ আসাম ফেষ্টিভেলৰ জৰিয়তে আমি এটা পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছোঁ। আমি এইটো নকওঁ যে আমি এখন বিশ্ববিদ্যালয় বা কিবা এনেকুৱা এটা কৰিব পাৰিম, আমি এটা পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছোঁ যিটো পৰিৱেশৰ লগত সংগতি ৰাখি, যিটো পৰিৱেশে আমাৰ যুৱ প্ৰজন্মক, অসমৰ সমগ্ৰ যুৱ প্ৰজন্মক আমাৰ শিৱসাগৰৰ পৰাই এটা নতুন এটা পৰিৱেশ সৃষ্টি কৰি দিয়ে, যিটো আমাৰ যুৱ প্ৰজন্মক উৎসাহিত কৰি ৰাখিব পাৰে। আৰু তাৰ লগতে আমি ৰাখিছোঁ আমাৰ ফেশ্বন, যিটো ফেশ্বন আমাৰ পশ্চিমীয়া সংস্কৃতিৰ লগত সংগতি ৰাখি যদিও আমাৰ ফেশ্বনৰ পৰম্পৰাটো সৃষ্টি হৈছে, কিন্তু আমি ক'ব বিচাৰিছোঁ আমাৰ হেৰিটেজ আসামত যিটো ফেশ্বন হ'ব, এই ফেশ্বনটো হ'ব আমাৰ যি সাজপাৰ, এই সাজপাৰবিলাক বৰ্তমান সময়ৰ গোলকীকৰণৰ সময়ত এটা বিশ্ব দৰবাৰত স্থান পোৱাৰ সময় আহি পৰিছে। আৰু আমি সেই এথনিচিটিটোক, আমি আমাৰ নিজৰ পৰিচয়টোক, আমি নিজৰ চিনাকিটোক আমি বিশ্ব দৰবাৰলৈ নিবৰ কাৰণে হেৰিটেজ আসাম ফেষ্টিভেলে শিৱসাগৰৰ বৰ্ডিং ফিল্ডত অহা 31 ডিচেম্বৰ তাৰিখে আমি আয়োজন কৰিব বিচাৰিছোঁ এটা ফেশ্বন অনুষ্ঠান। আৰু এই কথাখিনি আকৌ আমি পাছৰ পৰ্যায়ত